তাই ইমান ভাল খেলি আছে, তাক এটা চাকৰি এটা দিছে, মই তাক সিদিনা ডিলিট কৰিছোঁ, মোৰ তো চাকৰি নল'বি, মৰি গ'লোঁ, চাকৰি কৰিব সময় নহয় নে এতিয়া? তাই এতিয়া 19 বছৰ হৈছে, তাই 25 বছৰমানলৈকে খেলিব পাৰিব, তাৰপিছত নোৱাৰে, গতিকে চাকৰি তাৰপিছত ৰিটায়াৰ কৰিব লাগিব, আফটাৰ ৰিটায়াৰমেণ্ট চাকৰিৰে, এতিয়া চাকৰিটো কেলে তাইক, এতিয়া আমি আছোঁ, আমি চাম, বেলেগে নাচালে, এছিয়ান গেমছ আছে, অলিম্পিকছ আছে, তাইক কৈছোঁ গ'ল্ড পাবই লাগিব, এজনী ছোৱালী ওলাইছে ভোগেশ্বৰ বৰুৱাৰ পিছত অকল তাই ওলাইছে অসমৰ এথলেট, চ' আমি বুষ্ট আপ কৰিব লাগিব তাইক।